লক্ষ্মী পূজাৰ আগে আগে ঘৰলৈ লক্ষ্মীক আদৰিলে জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপে। কণ্ঠশিল্পী ভৃগু কাশ্যপ আৰু তেখেতৰ পত্নী তথা অভিনেত্ৰী প্ৰেম পল্লৱী কাশ্যপে ক্ৰয় কৰিলে এখন বিলাসী বাহন। স্বাগতম জনাইছোঁ প্ৰাইড ইজ আসামৰ অন্য এটা ভিডিঅ'লৈ। কণ্ঠশিল্পী ভৃগু কাশ্যপ আৰু তেখেতৰ পত্নী প্ৰিয়ম পল্লৱী কাশ্যপে ক্ৰয় কৰিলে ৰঙা ৰঙৰ এখন মাৰ্চিডিজ কাৰ। মাৰ্চিডিজ GLA 200D মডেলৰ এই কাৰখনৰ মূল্য 50 লাখৰো অধিক। ছ'চিয়েল মিডিয়াযোগে ফটো শ্বেয়াৰ কৰি জনালে এই ভাল খবৰটো। এই খবৰটো জানি কেনে লাগিল আৰু গাড়ীখনৰ কালাৰটো আপোনালোকে কেনে দেখিছে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। ধন্যবাদ।